নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি শিকিম গেট আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ যদি আপোনালোকে এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকে ডেফিনেটলি আপোনালোকে এই ভিডিঅ'টোৰ পৰা জানিব পাৰিব আমি কি কি কাৰণত গেট বিভিন্ন বাক্যত ব্যৱহাৰ কৰোঁ এই ভিডিঅ'টো চোৱাৰ পাছত আপোনাক যদি কোনো ব্যক্তিয়ে গেট ইউজ কৰি যিকোনো ধৰণৰ বাক্য কয়ও আপুনি অতি সহজে বুজি পাব পাৰিব সো ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'ব অলপ দীঘলীয়া হ'ব পাৰে আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব যদি আপোনালোকে গেটৰ প্ৰত্যেকটো কনসেপ্টৰ বিষয়ে জানিব বিচাৰে আৰু আপুনি যদি বিগিনাৰ ষ্টেজত আছে আপুনি যদি ইংৰাজী ক'বলৈ শিকিবলৈ জানিবলৈ যত্ন কৰি আছে বা আপুনি যদি ইংৰাজী ক'ব জানেও তেনে ক্ষেত্ৰতো আপোনাৰ বাবে এই ভিডিঅ'টো খুব উপযোগী হ'ব কাৰণ এই ভিডিঅ'টোত আপোনালোকে পাব গেটৰ প্ৰত্যেকটো ইউজৰ বিষয়ে সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম ব্যৱহাৰ আমি যেটা বেসিক এটা সেন্টেন্স কও বা বাক্যটোৰ দ্বাৰা আমি বুজাও যে মই কিবা এটা বস্তু পালো বা পাইছিলো তেনে ক্ষেত্ৰত আমি গেট ব্যৱহাৰ কৰো আপোনালোকে এটা কথা এখিনিত মনত ৰাখিব আমি প্ৰেজেন্ট ইনডিফিনিটৰ বাবে গেট ইউজ কৰিম পাষ্ট ইনডিফিনিটৰ বাবে গট ইউজ কৰিম সো আপোনালোকে যেনে ধৰণৰ আপোনালোকৰ বাক্যটোত প্ৰয়োজন হয় তেনে ধৰণে আপোনালোকে গেটক ইউজ কৰিব পাৰে আৰু যদি আপুনি বাক্যটো ফিউচাৰ টেন্সত ক'বলৈ যায় তেনে ক্ষেত্ৰত আপুনি উইল গেট ইউজ কৰিব সো আমি এটা বাক্য ক'ব পাৰো যে মই যোৱাকালি এটা শাৰ্ট পালো তেনে ক্ষেত্ৰত আমি বাক্যটো কম যে I got a shirt yesterday মই যোৱাকালি এটা শাৰ্ট পালো আমি যদি অন্য এটা এক্সাম্পল কওঁ যে তাই সদায় 100 টকা কৈ পায় তাই সদায় 100 টকা কৈ পায় তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগিব যে she gets 100 rupees every day মানে তাই প্ৰত্যেক দিনাই 100 টকা কৈ পায় আমি যদি অন্য এটা বাক্য ক'ব বিচাৰো যে আমি ক'ব পাৰো যে তুমি জীৱনত সকলোবোৰ পাবা তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগিব যে you will get everything in your life আমি টেন্স অনুসৰি গেট টু চেঞ্জ কৰিলে সকলোখিনি শুদ্ধ হ'ব দ্বিতীয়তে আমি গেট ইউজ কৰো যেটা বাক্যটোৰ দ্বাৰা আমি বুজাম যে দিয়াব এনে ধৰণৰ অৰ্থ প্ৰকাশ কৰিব তেনে ক্ষেত্ৰত আমি গেট ইউজ কৰিব পাৰো আমি যেটা বাক্যটোৰ দ্বাৰা কম বুজাম যে বস্তুটো দিব বা দিয়াব তেনে ক্ষেত্ৰত আমি গেট ইউজ কৰিম সো তাৰ এক্সাম্পল হিচাপে ক'ব পাৰো যে মোৰ দেউতাই মোক এটা মোবাইল দিব সো হে বাক্যটো আমি জেনাৰেলি ইংৰাজীত কেনে ধৰণে কওঁ আমি কওঁ যে my father will give me a mobile এই বাক্যটোত আমি গিভৰ সলনি গেটও ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে my father will get me a mobile অলপ শুনিবলৈ কোলা হয় শুনিবলৈ ভাল লাগে আমি গিভৰ সলনি গেট ইউজ কৰিব পাৰো নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে তাই এখন মোক গাড়ী দিলে এই বাক্যটো আমি যেটা ইংৰাজীত ক'বলৈ যাম আমি কেনে ধৰণে কম আমি ক'ব লাগিব যে she get me a car তাই মোক এখন গাড়ী দিলে আমি গিভৰ সলনি গেট ইউজ কৰিলো আপোনালোকে নেভাইব যে আমি গিভৰ সলনি প্ৰত্যেক সময়তে গেট ইউজ কৰিব পাৰিম এনে নহয় কিছুমান বাক্যৰ ক্ষেত্ৰতে এনে ধৰণে আমি গিভৰ সলনি গেট ইউজ কৰো বা কিছুমান ওয়াৰ্ডৰ ক্ষেত্ৰত কিছু সময়ত আমি গিভৰ সলনি বা কামৰ সলনি বা গোৰ সলনি আমি গেট ইউজ কৰো কিন্তু প্ৰত্যেকটো সেন্টেন্সৰ ক্ষেত্ৰতে আমি গিভ গো কাম এনে ধৰণৰ ওয়াৰ্ডৰ পাছত কাৰণে আমি গেট ইউজ কৰিব নোৱাৰো আপোনালোকে যিমান প্ৰেক্টিস কৰিব হিমান এইবোৰ বিষয়ৰ ওপৰত শিকিব পাৰিব নেক্সট আমি গেট ইউজ কৰো যেতিয়া বাক্যটোৰ দ্বাৰা আমি কোনো এটা ইম্পেৰেটিভ সেন্টেন্স বুজাও ইম্পেৰেটিভ সেন্টেন্স মানে আমি যদি বাক্যটোৰ দ্বাৰা কওঁ যে আনি দিয়া মোক আমুকটো বস্তু আনি দিয়া বা তেওঁক আমুকটো বস্তু আনি দিয়া এনে ধৰণৰ যেতিয়া আমি আনি দিয়া অৰ্থ প্ৰকাশ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি গেট ইউজ কৰো সো আমি এক্সাম্পল চালে ভালকৈ বুজি পাম আমি ক'ব পাৰো যে মোক এগিলাস পানী আনি দিয়া সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণৰ কম বাক্যটো ইম্পেৰেটিভ সেন্টেন্স হোৱাৰ বাবে আমি ভাৰ্বেৰে সেন্টেন্সটো স্টাৰ্ট কৰিব লাগিব সো আমি কম যে get me a glass of water মানে মোক এগিলাস পানী আনি দিয়া তেনে ক্ষেত্ৰত আমি বাক্যটো কলো get me a glass of water আমি যদি কওঁ মোক পেপাৰখন আনি দিয়া তেনে ক্ষেত্ৰত আমি বাক্যটো কম যে get me the newspaper মানে হল মোক পেপাৰখন আনি দিয়া সো আমি আৰু এটা এক্সাম্পল চাওঁ অন্য এক্সাম্পলটো আমি ক'ব পাৰো যে তোমাৰ কিতাপখন মোক আনি দিয়া সো এই বাক্যটো চাওক তোমাৰ কিতাপখন মোক আনি দিয়া সো তেনে ক্ষেত্ৰত আমি বাক্যটো স্টাৰ্ট কৰিম গেটেৰে সো আমি বাক্যটো কম যে get me your book মানে তোমাৰ কিতাপখন মোক আনি দিয়া সো এনে ধৰণে আমি ইম্পেৰেটিভ সেন্টেন্সৰ কাৰণেও আমি গেট ব্যৱহাৰ কৰিব পাৰো নেক্সট আমি গেট ব্যৱহাৰ কৰো বুজি পোৱাৰ ক্ষেত্ৰত যেতিয়া আমি কোনো এটা বস্তু বুজি পাইছা নাই বা বুজি নাই পোৱা এনে ধৰণে ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি আন্ডাৰষ্টেণ্ডৰ সলনি গেট ওয়াৰ্ডটো ব্যৱহাৰ
কৰিব পাৰো সো আপোনালোকে দুটামান এক্সাম্পল চালে এই বিষয়টো সম্পূৰ্ণৰূপে বুজি পাব সো আমি এক্সাম্পল হিচাপে ক'ব পাৰো যে তুমি বুজি পালানে তেনে ক্ষেত্ৰত আমি বাক্যটো কম যে have you got it তুমি এটো বুজি পালানে যদি মই ক'ব বিচাৰো যে মই বুজি নাপালো তেনে ক্ষেত্ৰত আমি বাক্যটো কম যে I didn't get it মই এটো বুজি নাপালো বাক্যটো ক'লো যে have you got it তুমি এটো বুজি পালানে মই এনসাৰটো দিলো যে I didn't get it মই এটো বুজি নাপালো আৰু যদি আমি ক'বলগিয়া হয় তুমি বুজি পাইছানে তেনে ক্ষেত্ৰত আমি বাক্যটো কম কন্টিনিউয়াছত সো আমি বাক্যটো কম যে Are you getting তুমি বুজি পাইছানে Are you getting আমি এনে ধৰণে কলে বুজি পাম যে আমাক প্ৰশ্ন কৰিছে আমি বুজি পাইছুনে সো তেনে ক্ষেত্ৰত আমি উত্তৰটো দিম যে মই বুজি নাই পোৱা তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে কম I am not getting মানে মই বুজি পোৱা নাই তেনে ধৰণে আমি আন্ডাৰষ্টেণ্ডৰ হলনি get ইউজ কৰি যিকোনো টেন্সত আমি বাক্যখিনি ক'ব পাৰো নেক্সট আমি get ব্যৱহাৰ কৰো আমি হৈছে বা হৈছিল অৰ্থৰ বাবে যেনে আমি ক'ব পাৰো যে মোৰ দেৰি হৈছে তেনে ক্ষেত্ৰত আমি get ইউজ কৰিম বা আমি যদি কওঁ মোৰ দেৰি হৈছিল তেনে ক্ষেত্ৰত আমি get ইউজ কৰিম আৰু আমি যদি কওঁ মোৰ দেৰি হ'ব তেনে ক্ষেত্ৰতো আমি get ইউজ কৰিম সো তাৰ এক্সাম্পল এটা চালে আপোনালোকে সহজে বুজি পাব আমি যদি বাক্যটোৰ দ্বাৰা কওঁ যে মোৰ দেৰি হৈছে বুলি কওঁতে বাক্যটো কন্টিনিউয়াস টেন্সত ক'ব লাগিব সো আমি বাক্যটো কেনে ধৰণে কম আমি কম যে I am getting late মোৰ দেৰি হৈছে আৰু যদি আমি কওঁ যে মোৰ দেৰি হৈছিল বা তাইৰ দেৰি হৈছিল তেনে ক্ষেত্ৰত আমি বাক্যটো কম যে she was getting late আমি এনে ধৰণে বাক্যবোৰ ক'ব পাৰো মোৰ খং উঠিছে বুলি কওঁতে আমি বাক্যটো কেনে ধৰণে কম I am getting angry আমি এনে ধৰণে get ব্যৱহাৰ কৰি হৈছে বা হৈছিল এনেকুৱা অৰ্থৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰো নেক্সট আমি get ব্যৱহাৰ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা বুজাম যে কামটো হল কিবা এটা একচন কৰিলে কিবা এটা একচন হল তেনে ক্ষেত্ৰত আমি get ইউজ কৰো এনে ধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি got ইউজ কৰো তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিবলগিয়া হয় যেনে আমি এটা বা দুটা এক্সাম্পল চালে সহজে বুজি পাম যেনে আমি এটা এক্সাম্পল ক'ব পাৰো যে তাৰ ভৰিখন ভাগিলে তেনে ক্ষেত্ৰত আমি বাক্যটো কম যে his leg got broken তাৰ ভৰিখন ভাগিলে তেনেকুৱা অৰ্থৰ কাৰণে আমি got ইউজ কৰিলো তাৰ পিছত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিলো কিন্তু এটা কথা মনত ৰাখিব ইয়াত এই broken যেটো ভাৰ্ব ইউজ কৰিলো এই ভাৰ্বটো এটা এডজেক্টিভ হিচাপেহে বাক্যটোত কাম কৰিছে নেক্সট এটা এক্সাম্পল ক'ব পাৰো যে মোৰ মায়ে ৰুমটো সাফ কৰি দিলে তেনে ক্ষেত্ৰত আমি বাক্যটো কম যে my mom got cleaned my room মোৰ মায়ে মোৰ ৰুমটো সাফ কৰি দিলে এনে ধৰণে আমি গটৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰি আমি বাক্যখিনি ক'ব পাৰো যিখিনি বাক্যৰ দ্বাৰা বুজোৱা হয় যে কামটো যেতিয়া হল বুলি কওঁ তেনে ক্ষেত্ৰত আমি got আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰো এতিয়া চাও আমি get as a positive verb হিচাপে কেনে ধৰণে ব্যৱহাৰ কৰো আমি present indefinite past indefinite present continuous past continuous যিকোনো টেন্সতে হওক আমি পজিটিভ ভাৰ্ববোৰ কেনে ধৰণে ব্যৱহাৰ কৰিম আপোনালোকে যদি পজিটিভ ভাৰ্বৰ বিষয়ে জানিলে হয় মই হিদিনাখনি যেটো কমিউনিটি টেবত যেটো কোৱেশ্চন দিছিলো ঘৰটো সাফ কৰোৱাই আছো সেই বাক্যটো আপোনালোকে ডেফিনেটলি এনসাৰ দিব পাৰিলেহেতেন সো এই পইণ্টটো অতি ইম্পৰ্টেন্ট আৰু এই পইণ্টটো যিখিনি বাক্য আহে সেই বাক্যখিনি কৈ মই ৰিয়েলি ভাল পাওঁ আপোনালোকেও যদি জানে আপোনালোকে ডেফিনেটলি ভাল পাব সো এই পজিটিভ ভাৰ্ব কিনি আমি কেতিয়া ব্যৱহাৰ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কওঁ যে আমি অন্য কাৰোবাৰ হতৈ কামটো কৰাই আছো তেনে ক্ষেত্ৰত আমি পজিটিভ ভাৰ্ব ইউজ কৰো সো এনেকুৱা ক্ষেত্ৰত আমি প্ৰেজেন্ট ইনডিফিনিটৰ বাবে প্ৰথমতে সাবজেক্ট ইউজ কৰো তাৰ পিছত আমি get ইউজ কৰো তাৰ পিছত আমি অবজেক্টটো ইউজ কৰো তাৰ পিছত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰো এই ফৰ্মটো হল পেসিভ ভয়েসৰ ফৰ্ম আপোনালোকে এক্টিভ ভয়েসৰ ফৰ্মটো শিকিব পাৰিব কিন্তু যি সকল ব্যক্তিয়ে ইংৰাজী কৈ থাকে তেখেতসকলে এই পেসিভ ভয়েসৰ ফৰ্মটো বেছিকৈ ইউজ কৰে গতিকে এই পেসিভ ভয়েসৰ ফৰ্মটো বেছি ইম্পৰ্টেন্ট হয় সো আমি প্ৰথমতে প্ৰেজেন্ট ইনডিফিনিটৰ চালো পাষ্ট ইনডিফিনিটৰ বাবে আমি কি কৰিম প্ৰথমতে সাবজেক্ট লিখিম তাৰ পিছত গেটৰ হলনি আমি গট কৰিম জাস্ট গেট টু গট কৰিম আৰু বাকি ষ্ট্ৰাকচাৰ একেই থাকিব যদি ফিউচাৰ ইনডিফিনিট হয় তেতিয়া আমি সাবজেক্টৰ পিছত উইল লিখি তাৰ পিছত আমি গট লিখিম বাকি ষ্ট্ৰাকচাৰ সেম থাকিব যদি আমি এক্টিভ ভয়েসত ক'বলৈ যাওঁ এক্টিভ ভয়েসত যেতিয়া বাক্যটো কম তেতিয়া আমি কম সাবজেক্ট তাৰ পিছত আমি get ইউজ কৰিম তাৰ পিছত আমি যাৰ হতুৱাই কামটো কৰাম যিজন ডোৰ হ'ব যিজনে কামটো কৰিব সেইজনৰ
আমি উল্লেখ কৰিম প্ৰথমতে সাবজেক্ট লিখিম তাৰ পিছত গেট লিখিম তাৰ পিছত আমি যিজনে কৰিব সেইজনৰ বিষয়ে উল্লেখ কৰিম তাৰ পিছতে আমি অবজেক্টটো ইউজ কৰিম সো এইটো স্ট্ৰাকচাৰ এই স্ট্ৰাকচাৰ কেটা ফলো কৰি আপোনালোকে ডেফিনেটলি পজিটিভ ভাৰ্ব অতি সহজে ইউজ কৰিব পাৰিব সো কেইটামান এক্সাম্পল চালে আপোনালোকে অতি সহজে বুজি পাব সো আহক এক্সাম্পল কেটা চাওঁ First example to আমি কব পাৰো যে I will get him to clean my room. I will get him to clean my room. মানে মই মোৰ ৰুমটো তাক সাফ কৰিবলৈ দিম বা তাৰ হতুৱাই সাফ কৰাম। এই বাক্যটো হল এক্টিভ ভয়েসৰ বাক্য। কাৰণ চাওক আমি প্ৰথমতে সাবজেক্ট ইউজ কৰিলো তাৰ পিছত will get ইউজ কৰিলো তাৰ পিছত আমি ডাইৰেক্ট যিজন যাৰ হতুৱাই কামটো কৰাম সেইজনৰ বিষয়ে উল্লেখ কৰিলো I will get him to clean my room. মোৰ ৰুমটো সাফ কৰাম সো এটো হল এক্টিভ ভয়েসৰ বাক্য যদি আমি এই বাক্যটো প্যাসিভ ভয়েসত কবলৈ যাওঁ তেতিয়া আমি সিম্পলি একো কৰিব নালাগে আমি প্ৰথমতে সাবজেক্টটো কম I will get ইউজ কৰাৰ পিছত আমি যেটো অবজেক্ট পাইছিলো সেই অবজেক্টটো লিখিম সো আমি কম যে I will get my room তাৰপিছত ক্লিন আছিল ক্লিনটো আমি ভাৰ্বৰ থাৰ্ড ফৰ্মত লিখিম তেতিয়া আমি কম যে I will get my room cleaned আমি এনে ধৰণে বাক্যটো কব পাৰো আমি যদি past tense ত কম এই বাক্যটো অতি সহজ সো আমি I will get কৈছিলো আমি কম যে I got my room cleaned আৰু যদি আমি প্ৰেজেন্টত কম আমি got to get কৈ দিলে বাক্যটো শুদ্ধ হ'ব আমি কম যে I get my room cleaned প্ৰেজেন্টে হক পাস্টে হক বা ফিউচাৰে হক আপোনালোকে যেটা প্যাসিভ ভয়েসত বাক্যটো কব তেতিয়া আপোনালোকে শেষৰ ভাৰ্বটো সদায় থাৰ্ড ফৰ্মত লিখিব লাগিব আমি যদি কম মই ৰুমটো সাফ কৰাই আছো তেনে ক্ষেত্ৰত আমি কম যে I am getting my room cleaned মই ৰুমটো সাফ কৰোৱাই আছো এনে ধৰণে অতি সহজে আমি যিকোনো টেন্সত বাক্যটো কব পাৰো আৰু he is getting his car repaired মানে হি তাৰ গাড়ীখন ভাল কৰোৱাই আছে হি নিজে ভাল কৰা নাই বেলেগৰ হতুৱাই ভাল কৰাই আছে তেনে ক্ষেত্ৰত আমি বাক্যটো কলো যে he is getting his car repaired সো এই বাক্যটো আমি প্ৰেজেন্ট কন্টিনিউয়াছত কলো আমি যদি পাস্ট কন্টিনিউয়াছত কওঁ হি কামটো কৰোৱাই আছিল বা গাড়ীখন ভাল কৰোৱাই আছিল তেনে ক্ষেত্ৰত আমি ইজৰ ঠাইত ওয়াজ কৰি দিলে হল আমি বাক্যটো কম যে he was getting his car repaired যদি আমি এই বাক্যটো past indefinite কওঁ হি গাড়ীখন ভাল কৰালে তেনে ক্ষেত্ৰত আমি কম যে he got his car repaired যদি আমি এই বাক্যটো প্ৰেজেন্ট টেন্সত কওঁ তেতিয়া আমি কম যে he gets his car repaired কাৰণ he to third person singular number হোৱাৰ লগে লগে আমি get ৰ লগত s বা es যোগ দিব লাগিব সো get ৰ লগত es যোগ নহয় গতিকে আমি যোগ দিম s সো এনে ধৰণে আমি পজিটিভ ভাৰ্ব ইউজ কৰি যিকোনো ধৰণৰ বাক্য কব পাৰো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি গেট কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে আৰু এই ভিডিওটো আপোনালোকে ডেফিনেটলি শেয়াৰ কৰক অন্য ভিডিও শেয়াৰ কৰিছে নাই কৰা মই তাৰ বিষয়ে ক'ব নাযাওঁ এই ভিডিওটো আপোনালোকে 100% শেয়াৰ কৰক যিমানে চাইছে সকলোৱে শেয়াৰ কৰি দিয়ক যাতে প্ৰত্যেককে ইংৰাজী এই কথাবোৰ শিকিব পাৰে আৰু যদি চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব যাতে মোৰ নটিফিকেশনখিনি আপোনালোকে টাইম মতে পায় আৰু টাইম মতে মোৰ ভিডিওবোৰ চাব পাৰে থ্যাংক ইউ